নমস্কাৰ এই মুহূৰ্তত আহি পৰিছো সন্ধিয়াৰ কিবা এটা বিগ ব্ৰেকিং নিউজ। আজি হৈছে 30 অক্টোবৰ, গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুতোৱা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এনেবোৰ খবৰ নিতেও পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি ভিডিঅ'টিতে এটা লাইক কৰিবলৈ নাপাহৰিব। আজিৰ আমাৰ প্ৰথমটো খবৰেই গুৰুত্বপূৰ্ণ খবৰ হৈছে এটা ডাঙৰ খবৰ। মিয়াই ভোট নিদিয়ে কংগ্ৰেছক কংগ্ৰেছ, মেৰুদণ্ডহীন শ্বেৰমান আলী কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। বিধায়ক শ্বেৰমান আলীৰ পুনৰ বিস্ফোৰণ, ভূপেন বৰা কাপুৰুষ বুলি আখ্যা দিছে শ্বেৰমান আলীয়ে। বিধায়ক শ্বেৰমান আলীয়ে কৈছে যোৱা 75 বছৰে মুছলমানক প্ৰতাৰণা কৰি আহিছে কংগ্ৰেছে, আৰু চৰৰ মিয়াক আৰু টুপি নিপিন্ধাব কংগ্ৰেছে। চৰৰ কংগ্ৰেছৰ কোনো স্থান নাই। হয় বন্ধু বান্ধৱীসকল, চৰত কংগ্ৰেছৰ কোনো স্থান নাই বুলি মন্তব্য কৰিছে বিধায়ক শ্বেৰমান আলীয়ে। বৰ্তমান কংগ্ৰেছৰ তেজ বিয়া হৈ গৈছে আৰু কংগ্ৰেছক পুনৰ সমালোচনা কৰিলে শ্বেৰমান আলীয়ে। বিধায়ক শ্বেৰমান আলীৰ পুনৰ বিস্ফোৰণ মন্তব্য। হয় বন্ধু বান্ধৱীসকল, বিধায়ক শ্বেৰমান আলীয়ে যিকেইটা মন্তব্য কৰিছে, যদি আপোনালোকৰ কিবা ক'ব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসীৰ ৰাইজক জনাইছোঁ আমাৰ 2 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ডাঙৰ খবৰ, শিলাদিত্য বাংলাদেশী বুলি আখ্যা দিয়া হৈছে। এই মুহূৰ্তে অসমবাসীৰ ৰাইজক জনাইছোঁ বিগ ব্ৰেকিং নিউজ, শিলাদিত্য দেৱক বাংলাদেশী বুলি আখ্যা দিয়া হৈছে। শিলাদিত্য কিয় বাংলাদেশলৈ খেদি নপঠিয়ায়, আৰু এই প্ৰশ্ন অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ, অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ নগাঁও জিলাৰ সভাপতিৰ বিস্ফোৰণ। আৰু শিলাদিত্যক শীঘ্ৰে গ্ৰেপ্তাৰ কৰক, চৰকাৰে নোৱাৰিলে পৰিষদক গতাই দিয়ক বুলি মন্তব্য কৰিছে। সংখ্যালঘু সংগ্ৰাম পৰিষদৰ পৰা ডাঙৰ হুংকাৰ প্ৰদান কৰা হৈছে। সংখ্যালঘু সংগ্ৰাম পৰিষদে শিলাদিত্যক বাংলাদেশত থৈ অহাৰ ব্যৱস্থা কৰিব বুলি মন্তব্য কৰিছে। শিলাদিত্য দেৱক বাংলাদেশী বুলি আখ্যা দিয়া হৈছে। হয় বন্ধু বান্ধৱীসকল, এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। লগতে সংখ্যালঘু সংগ্ৰাম পৰিষদে যিকেইটা মন্তব্য কৰিছে, ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব, যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসীৰ ৰাইজক জনাইছোঁ আমাৰ 3 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ডাঙৰ খবৰ, বিজেপিৰ মুখ্যমন্ত্ৰী হ'বলৈ নাহিল এজন লোক। এই মুহূৰ্তত অসমবাসীৰ ৰাইজক জনাইছোঁ বিগ ব্ৰেকিং নিউজ, কোন বিজেপিৰ মুখ্যমন্ত্ৰী সভাত নাহিল এজন লোক। মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানৰ সভাত ছচা খালী চকী, আৰু মঞ্চত মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান আৰু আনফালে খালী চকী। খালী চকীৰ সন্মুখতে ভাষণ দিলে মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে। মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানৰ সভালৈ নাহিল কোনো এজন ব্যক্তি। বিশাল পেণ্ডেলত পৰি ৰল চচা খালী চকী, বিজেপিৰ মুখ্যমন্ত্ৰীৰ সভাত নাথাকিল এজন লোক। হয় বন্ধু বান্ধৱীসকল, এটা গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে, ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব, যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসীৰ ৰাইজক জনাইছোঁ আমাৰ 4 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ডাঙৰ খবৰ, পিঁয়াজ কাটি নহয় এইবাৰ কিনি কান্দিব লাগিব আপুনি। হয় বন্ধু বান্ধৱীসকলে, মতে অসমবাসী ৰাইজক জনাইছে এটা ডাঙৰ খবৰ, পুনৰ বৃদ্ধি পালে পিঁয়াজৰ মূল্য, আৰু প্ৰতি কেজি ৰঙা পিঁয়াজৰ মূল্য হ'লগৈ 60 টকা, আৰু একেৰাহতে দাম বাঢ়িল বগা পিঁয়াজৰো, আৰু এমাহৰ ভিতৰত 15 টকা বৃদ্ধি পালে পিঁয়াজৰ মূল্য, আৰু এমাহ পূৰ্বে পিঁয়াজৰ মূল্য আছিল 45 টকা, আৰু আনহাতে বগা পিঁয়াজৰ মূল্য হ'লগৈ 55 টকা, আৰু পূৰ্বে বগা পিঁয়াজৰ মূল্য আছিল 42 টকা। লগতে খুচুৰা ব্যৱসায়ীসকলে এই মূলত বিক্ৰী কৰিছে পিঁয়াজ, আৰু পিঁয়াজৰ মূল্য বৃদ্ধিৰ পিছতে হাহাকাৰ সাধাৰণ জনতাৰ মাজত। হয় বন্ধু বান্ধৱীসকলে, এটা গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে, ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব, যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। বন্ধু বান্ধৱীসকল, আজিৰ মূল ভিডিঅ'খনত আপোনালোকে সেইখিনি সৰু কেইটামান ইনফৰ্মেশ্যন দিবলগীয়া আছিলে। ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যদি এতিয়ালৈকে চেনেলটি ছাবস্ক্ৰাইব কৰা তেন্তে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সো থ্যাংক ইউ ফর ওয়াচিং ফুল ভিডিও।